মই এতিয়া উপস্থিত আছোহি হৈছোহি শিবসাগৰ জিলাৰ এই মথুৰাপুৰ নামৰ এখন কণমানি ঠাই তাৰ পৰা 3 কিলোমিটাৰমান নীলগড় চলাপথাৰ শ্যাম গাঁও সেই শ্যাম গাঁৱতে এই বুদ্ধিষ্ট মনেষ্ট্ৰী মোৰ পিছফালে আপোনালোকে দেখা পাইছে এটা বুদ্ধিষ্ট পেগোডা বা মনেষ্ট্ৰী আছে তেওঁলোকৰ উপাসনাস্থলী আৰু সেই উপাসনাস্থলীত আজি বুদ্ধ পূৰ্ণিমা তথা বৌদ্ধ জয়ন্তী উপলক্ষে এক অনুষ্ঠানৰ আয়োজন কৰা হৈছে অনুষ্ঠান মানে জিন্দুৰা এক অনুষ্ঠানৰ আয়োজন তেওঁলোকৰ আৰু সেই অনুষ্ঠানখিনি মই আপোনালোকৰ ৰাজাবৰুৱা ভিডিঅ' লগ চেনেলৰ যোগেদি দেখুৱাবলৈ আজি এই মনেষ্ট্ৰীৰ সন্মুখত উপস্থিত হৈছোঁহি এতিয়া গাঁৱৰ ৰাইজ আহি উপস্থিত হৈছেহি অলৰেডি আৰু তেওঁলোকে অলপ সময়ৰ পিছতে নিজৰ প্ৰাৰ্থনা সভা তথা শোভাযাত্ৰা আজি আৰম্ভ কৰিব আৰু ময়ো আপোনালোকক মোৰ কেমেৰাৰ জৰিয়তে আৰু এই ৰাজাবৰুৱা ভিডিঅ' লগৰ এই এপিছডটোত সেইখিনি মই কভাৰ কৰিবলৈ চেষ্টা কৰিম আৰু আপোনালোকক তাকে গোটেই অনুষ্ঠানখিনি দেখুৱাই যোৱাৰ প্ৰয়াস কৰিম বলক লাহে লাহে আমি তেওঁলোকৰ এই ৰাইজ গৈছে ভিতৰলৈ ময়ো আপোনালোকক তেওঁলোকৰ লগতে ভিতৰলৈ লৈ যাওঁ পেগোডাৰ ভিতৰলৈ বলক মোৰ পিছফালে এই বুদ্ধিষ্ট পেগোডা বুদ্ধিষ্ট মনেষ্ট্ৰী চলাপথাৰ শ্যাম গাঁৱৰ সমূহ ৰাইজ আজি আহি ইয়াত লগ হৈছেহি তেওঁলোকৰ দিনদিনা কাৰ্যসূচী তৰা ৰাতিলৈ অলপ থাকিব বুদ্ধ পূৰ্ণিমা আৰু বুদ্ধ জয়ন্তী আজি 2023 বৰ্ষৰ 5 মে' এটা পবিত্ৰ দিন বুদ্ধিষ্ট শ্যাম গাঁৱত প্ৰায় 129 ঘৰ লোক আছে 743 জন ব্যক্তি আছে বুলি গম পাইছোঁ এতিয়া আপোনালোকে দেখা পাব মোৰ সন্মুখতে এয়া তেওঁলোকে শোভাযাত্ৰাৰ বাবে সাজু হৈছে
হৈছে মোৰ পিছফালে আজি বুদ্ধ জয়ন্তী শোভাযাত্ৰা আৰম্ভ হৈছে গাঁওবাসী লোকে হাতে হাতে ফ্লেগ লৈ পতাকা লৈ তেওঁলোকৰ এই বুদ্ধ জয়ন্তী অনুষ্ঠানৰ যিটো মুখ্য আকৰ্ষণ বুলিয়ে কৈছোঁ মই তেওঁলোকৰ এই শোভাযাত্ৰা আৰম্ভ কৰিছে তেওঁলোকে সমগ্ৰ এই মথুৰাপুৰ অঞ্চলটো এক পাক মাৰি আকৌ এই বুদ্ধ পেগতালৈকে উভতি আহিব তেওঁলোকৰ লগতে এই প্ৰচেচনটো উপভোগ কৰোঁ তেওঁলোকেনো কি কৰে চাওঁ বলক সুন্দৰ অনুষ্ঠান আজি এই বুদ্ধ পূৰ্ণিমাৰ দিনা তথা বুদ্ধ জয়ন্তীৰ দিনা মোৰ পিছফালে তেওঁলোকৰ শোভাযাত্ৰা চলি আছে চলাপথাৰ শ্যামগাঁৱৰ নিবাসী ৰাইজ আৰু তেওঁলোকৰ সহযোগত এই শোভাযাত্ৰা আৰু এই তেওঁলোকৰ পবিত্ৰ যিটো পেগোডা আছে তেওঁলোকৰ বুদ্ধ মন্দিৰ আছে সেই মন্দিৰৰ সন্মুখেদিয়ে এতিয়া তেওঁলোকৰ এই প্ৰচেচন আগবাঢ়িছে আৰু মই তথাপিও আপোনালোকক তেওঁলোকৰ লগে লগে গৈ এই অনুষ্ঠানটো দেখুৱাৰ প্ৰয়াস কৰিছোঁ ইতিমধ্যে আপোনালোকক কৈছোঁৱেই আজি বুদ্ধ পূৰ্ণিমা পবিত্ৰ তথা বুদ্ধ জয়ন্তী 5 মে 2023 চন আৰু সেই অনুষ্ঠান হিচাপে আজি মই আহি এই চলাপথাৰ শ্যামগাঁৱৰ যিটো বুদ্ধিষ্ট মনেষ্ট্ৰী বা পেগোডা আছে তাত আহি উপস্থিত হৈছোঁহি এতিয়া মোৰ লগতে আজি বুদ্ধ জয়ন্তীটোৰ বিষয়ে বা এই পেগোডাটোৰ বিষয়ে দুই এষাৰ ক'বলৈ গাঁৱৰ এজন বা এই পেগোডাৰ লগত জড়িত পেগোডা বুলিতো কওঁ ন পেগোডাৰ লগত জড়িত এজন বিশেষ ব্যক্তি আমাৰ লগত আহি উপস্থিত হৈছেহি আৰু তেওঁৰ মুখেৰেই আমি দুই এষাৰ জানিবলৈ চেষ্টা কৰিম আজি এই অনুষ্ঠান তথা পেগোডাৰ বিষয়ে আনন্দ শ্যাম ডাঙৰীয়া তেখেত এতিয়া মোৰ লগত আছে আৰু বলকচোন আপুনি প্ৰথম ক'ৰ পৰা আৰম্ভ কৰিম গাঁৱৰ ন ধুনীয়া ঠাই ইয়াত এটা পাথৰ মানে ধুনীয়া স্তম্ভ বনোৱা আছে মই আপোনালোকে এতিয়া দেখাও পাম তেখেতে স্তম্ভটোৰ বিষয়ে আমাক দুই এষাৰ ক'ব যিটো আমাৰ এই মনেষ্ট্ৰীটোৰ অপজিট ছাইডে মানে ৰাস্তা ইটো পাৰে উপস্থিত কওক প্ৰথম আপোনাৰ ইয়াত তেখেতে কোৱা মতে বা ইয়াতো লিখা আছে চাব পাৰে যে গাঁওখনে এষ্টাব্লিছ 1869 চন আৰু প্ৰথম 7 পুৰুষ আৰু 5 মহিলাই আহি এই গাঁওখন প্ৰথম স্থাপন কৰিছিল আৰু এতিয়া বংশ আছে অঁ 9 বংশ ন আৰু যিটো খামিয়াং বুলি কয় আপোনালোকে খামিয়াংটো বংশনে আচলতে কি সেইটো মানে পুৰা হেৰি আৰু তাই আহোমৰ যেনেকৈ এটা হেৰি আৰু এতিয়া আমাৰ ইয়াত আপোনালোক আমি আগুৱাই যাওঁ এই আপোনালোকৰ গাঁওখনত এতিয়া কিমান হেৰি আছে পৰিয়াল কিমান আছে আমাৰ 130 ঘৰ 130 ঘৰ ন এখন মই এতিয়া আপোনালোকে দেখাইছোঁ হয় চাঞ্চি গেট ন এখন চাওক আপোনাৰ গোল্ডেন পেগোডাটোৰ সন্মুখতে এখন গেট বনোৱা আছে তোৰণ এই তোৰণখন বনোৱা আছে তোৰণখন তেওঁলোকে মধ্যপ্ৰদেশৰ পৰা বনোৱা মানে অঁ এই চব এটা বিশেষ কথা এই আপোনালোকে দেখাই পাব এই অঁ এই 200 টকীয়া নোট এটা দেখাইছোঁ তাত যিটো আপোনাৰ এখন স্তম্ভ অঁকা আছে তাত দেখিছে নাই আপোনালোকে ভাৰতৰ যিখন 200 টকীয়া নোট তাত স্তম্ভ চাওক অঁকা আছে আৰু পিছফালে গেটখনো সেইটো আৰ্হিৰে বনোৱা এখন চাঞ্চি গেট বুলি কয় আৰু তেওঁ কৈছে যে মধ্যপ্ৰদেশৰ পৰা মানে বনাই আনিছেনে তাৰমানে এই গেটখন যিখন দেখিছে আপোনালোকে এখন গেটখনত তেওঁলোকে মধ্যপ্ৰদেশৰ পৰা ড্ৰয়িংটো অনা হৈছে আনি পেলাই ইয়াতে নিৰ্মাণ কৰা হৈছে ন পেগোডাটোৰ সন্মুখত তেওঁ এটা উল্লেখযোগ্য কথা জানিবলৈ দিছে যে ইয়াত যিটো এতিয়া যিটো আমি অনুষ্ঠানটো আজি অনুষ্ঠানটো আয়োজন হৈছে সেই পেগোডাটো আচলতে 1947 1947 চনত স্থাপন কৰা আৰু ইয়াৰ পৰা প্ৰায় আপোনাৰ কেইশ মিটাৰমান দূৰত এটা পুৰণি পেগোডাও আছে হয়তো আপোনালোকৰ অলপ সময়ৰ পিছত মই ফুটেজটো অকণমান দেখুৱাই দিম তাৰে সেইটো কিন্তু আপোনাৰ 150 বছৰ পুৰণি মানে আচলতে গাঁওখনত এই পৰম্পৰা আৰম্ভ হোৱা আপোনাৰ তাৰমানে 150 বছৰেই হৈছে বলক আমি ভিতৰলৈ আগুৱাই যাওঁ আৰু তেখেতে আমাক বাকীখিনি কৈ যাওক এতিয়া আমি আহি ফুৰাৰ লগত এই পেগোডাটোৰ ভিতৰত মনেষ্ট্ৰীটোৰ ভিতৰত যিখিনি উপাসনাৰ স্থান সেইখিনিত আহি উপস্থিত হৈছোঁ আৰু তেখেতে এই স্থানৰ বিষয়ে বা ইয়াৰ মাহাত্যৰ বিষয়ে আমাক দুই এষাৰ কথা ক'ব আৰু তেখেতে জনোৱা মতে আপোনালোককো মই হয়তো দেখুৱাব পাৰিম বা দেখুৱাব পালে খুব সুখী হ'ম যে ইয়াত এতিয়া ৰাইজে আজি যিখিনি আহিছে ৰাইজ তেওঁলোকে মম দান কৰি গৈছে ন অনুষ্ঠানটোৰ কাৰণে আৰু গধূলিলৈ সেই মমখিনি ইয়াত প্ৰজ্বলিত কৰা হ'ব গতিকে মই ভাবোঁ এটা সুন্দৰ দৃশ্য আপোনালোকক দেখুৱাবলৈ মই সক্ষম হ'ম আৰু মূৰ্তিজন ডাঙৰজন হয় থাইলেণ্ডৰ পৰা পঢ়াইছে 1999 2000 এই ডাঙৰ যি মূৰ্তি দেখা পাইছে এইটো থাইলেণ্ডৰ পৰা আনি ইয়াত প্ৰতিষ্ঠা কৰা হৈছিল প্ৰায় কিমান চনত ক'লে 1950 মাৰ্বল পাথৰ এইজনে
দুইফালে দুকাশে এজনে এজন হয় এজনে এই গুরু তেখেতসকলৰ যিজন গুরু তেখেতক ইয়াত তেখেতৰ এখন ফটো ইয়াত প্ৰতিষ্ঠা কৰা আছে। ইয়াতে এখেতে এটা আমাক খুব উল্লেখযোগ্য কথা জানিবলৈ দিছে, যিহেতু আপোনালোকক ক'লোৱে যে গাঁৱৰ এই বৌদ্ধ মন্দিৰসমূহ প্ৰতিষ্ঠাৰ মূল সময় 150 বছৰৰো আগৰ, কিন্তু আমি এতিয়া এই যিটো মনস্থিতিত এতিয়া থিয় হৈ আছোঁ বা আজি বুদ্ধ জয়ন্তী বুদ্ধ পূৰ্ণিমাৰ অনুষ্ঠান যিটো মনস্থিতিৰ পৰা আপোনালোকক দেখুৱাই আছোঁ, এইটো কিন্তু 1947 চনতে স্থাপন হয়। তাৰ আগতে মন্দিৰসমূহ এই চামগাঁৱৰ চলাপথাৰ চামগাঁৱৰ আচলতে বিভিন্ন আছে মাজমজিয়া স্থাপন হৈছিল। এই তেনেকৈ প্ৰথমটো 1 নম্বৰ আছিল, এটা স্থাপন হ'ল, মানুহ বাঢ়ি গ'ল, তেনেকৈ হয়তো কমা নাই মানুহখিনি, কিবা এটা কালক্ৰমত সেই 1 নম্বৰটো লুপ্তই হ'ল নে আছে, প্ৰায় লুপ্ত হ'ল। তেনেকৈ 2 নম্বৰ এটা হ'ল মনেষ্ট্ৰী, 2 নম্বৰটোও লুপ্ত হ'ল। 3 নম্বৰ আৰু 4 নম্বৰ তাৰমানে 2টা মনেষ্ট্ৰী এতিয়াও এই গাঁৱৰ মাজত, এটাটো এইটোৱে আপোনালোকক দেখুৱালোঁ, এইটো 1947 চনত খুব ধুনীয়াকৈ দেখিলে গম্বুজীয়া সৈতে বনোৱা হ'ল। আৰু ইয়াৰ পৰা অকণমান আগতো 3 নম্বৰ মনেষ্ট্ৰী এটাও আছে, আৰু এই মনেষ্ট্ৰীটোৰ ভিতৰত আৰু চাবলগীয়া আছে। তেখেতে কৈছে এটা ধুনীয়া লাইব্ৰেৰী আছে, গ্ৰন্থাগাৰ, গতিকে বল 1948তে এষ্টাব্লিছ হোৱা, বহু মূল্যৱান গ্ৰন্থ তাত সংৰক্ষণ হৈ আছে। গতিকে আমি লাহেকৈ সেইটোৰ অলপ ক্ৰিয়াৰ অংশ আপোনালোকক দেখুৱাম। আনন্দৰাম বৰা পাইছিল 1 লাখ টকা পৰা এখন বিশেষ বস্তু আমাক দেখুৱাই আহিছে। এখন আপুনি কৈ দিয়কচোন এখন কি বস্তু এবাৰ কেমেৰা? এখন 1947 চনত যেতিয়াৰ পৰা প্ৰতিষ্ঠা হৈছিল তেতিয়াৰ পৰা এই ভিজিটৰ বুক এখন তেওঁলোকে ৰাখিছে, আৰু সেইখন এতিয়া অকণমান আপোনালোকক দেখুৱাবলৈ প্ৰয়াস কৰিম। চাওকচোন 1947 চনৰ পৰা লিখা ইয়াত পাব এই ভিজিটৰ বুক, অতি মূল্যৱান সামগ্ৰী হিচাপে হয়তো পৰিগণিত হৈছে। ইয়াত দেখুৱাই গৈছোঁ, অসমৰ প্ৰথমজন গভৰ্ণৰ আহিছিল 1950 1950 চনৰ প্ৰথম গভৰ্ণৰ অসমৰ তেখেতৰ দ্বাৰা লিখিছিল, তেনেকৈ বিভিন্ন সময়ত লিখি গৈছে আৰু ন। আৰু তাৰ পৰা 1947 চনৰ পৰা এই আজি ভূপেন হাজৰিকাও আহিছিল দেই ইয়ালৈ গুৰুজনৰ পাইছে আপোনাৰ ওচৰৰ পৰা। কোনটো মূৰ্তি ওপৰত দেখি আহিলোঁ যে মুখ্য মূৰ্তিটো মূৰ্তি, আমি পেগোডাৰ ভিতৰত যিটো মুখ্য বুদ্ধিষ্ট মূৰ্তি দেখিছিলোঁ বুদ্ধৰ মূৰ্তি, সেইটো এওঁলোকৰ দ্বাৰা মানে বনোৱাই দিয়া হৈছিল। কিমান চনৰ কথা এইটো? 1999 আপুনি কৈছিলে, 99 চনত হয়। সুন্দৰ ইনফৰ্মেশ্যন, গতিকে গম পালোঁ যে ইয়াত আপোনালোকৰ পয়চাংকেন যিটো তেওঁলোকৰ বসন্ত উৎসৱ, পানীৰ লগত পানীৰ হেৰি ইউজ কৰা সেইটো, তাৰপিছত আজি হ'ল তাৰপিছত বুদ্ধ পূৰ্ণিমা আৰু বুদ্ধ জয়ন্তী, আৰু তাৰপিছত আহিন আহাৰী পূৰ্ণিমা, এইটো আহিন মাহত হ'ব পূৰ্ণিমা, আহাৰী পৰা আহিনলৈকে 3 মাহ জোৰা কাৰ্যসূচী, আৰু 3 মাহ শেষ হোৱাৰ পিছত আকৌ তেওঁলোকৰ দান বৰঙণি কাৰ্যখিনিও আৰম্ভ হয়। একদম সহজ অৰ্থত ক'ব গ'লে এই বছৰজোৰা অনুষ্ঠান সেই মনেষ্ঠিত চলিয়ে থাকে। গতিকে মই আপোনালোকক আজি এই অনুষ্ঠানখিনিয়ে দেখুৱাম এই ব্লগত, আৰু পৰৱৰ্তী এপিছ'ডসমূহত হয়তো ইয়াৰ অনুষ্ঠিত হোৱা বেলেগ বেলেগ অনুষ্ঠানসমূহ দেখুৱাবলৈ প্ৰয়াস কৰিম। কিন্তু আজি আৰু এতিয়া দুপৰীয়া হৈ আহিছে, গতিকে বলকচোন আমি পৰৱৰ্তী কাৰ্যসূচীসমূহলৈ ইয়াৰ পৰা আগবাঢ়ো। নৃত্য অনুষ্ঠান ইয়াত প্ৰদৰ্শন কৰিছে, নৃত্য সুন্দৰ তেওঁলোকৰ পৰম্পৰাগত শৈলীৰে নৃত্য প্ৰদৰ্শন কৰা হৈছে, আৰু ময়ো আপোনালোকক তাকে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আবেলি হৈ আহিছে, আৰু আজি বুদ্ধ জয়ন্তী বা বুদ্ধ পূৰ্ণিমাৰ কাৰণে শ্যামগাঁৱৰ কণমানি ভাইটি ভণ্টিসকলে এখন নাটকো মঞ্চস্থ কৰিব। তেওঁলোকে অপেন এয়াৰ হ'ব, মানে মুকলিতে হ'ব। আমি আহক, ধৈৰ্য ধৰি অকণমান সময় ৰওঁ আৰু তেওঁলোকৰ নাটকখন উপভোগ কৰোঁ, আপোনালোককো দেখুৱাওঁ।
ইতিমধ্যে আমি আহি চলাপথাৰ শ্যামদা যি বিষ্ণুষ্টি আছে তাত আজি যি বুদ্ধ পূৰ্ণিমা তথা বুদ্ধ জয়ন্তী উদযাপন হৈ আছে সেই অনুষ্ঠানৰ একেবাৰে শেষ পৰ্যায়ত উপস্থিত হ'লোহি আৰু ইয়াতে এতিয়া বন্তি প্ৰজ্বলন তথা মমবাতি প্ৰজ্বলন চলি আছে আৰু ময়ো আপোনালোকক ফুটেজৰ দ্বাৰা সেইখিনি দেখুৱাইছোঁ গতিকে মই ভাবিছোঁ আজি মোৰ এই ভিডিঅ' লগৰ এই খণ্ডটি মই ইয়াতে সমাপ্ত কৰোঁ আৰু পৰৱৰ্তী এপিছডসমূহ আপোনালোকৰ তেনেদৰে বেলেগ বেলেগ খণ্ড আগবঢ়াই যাম আৰু সেইখিনি পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।